Hello friends, welcome to my YouTube channel. আজি আমি আলোচনা কৰিম মাইক্ৰসফট অফিস ওয়ার্ডত ইনভয়েস বিলবোৰ কেনেকৈ বনাব পাৰি। প্ৰথমতে আপুনি Win+R প্ৰেছ কৰি তাতে উইনত বুলি লিখি ওকে কৰি দিব। ওকে কৰি দিয়াৰ লগে লগে দেখা পাব আপোনাৰ মাইক্ৰসফট অফিস ওয়ার্ডটো ওপেন হৈছে। এতিয়া আপুনি স্ক্ৰিনত দেখা পাইছে এটা ইনভয়েস বিলৰ ডিজাইন মই এটা আগতে বনাইছিলো হেতু দেখালো। কেনেকৈ এই বিলটো বনাব পাৰি ক'ত ক'ত যাব লাগে এই বিষয়ে আজি শিকিম। এতিয়া আপুনি কন্ট্ৰোল এন প্ৰেছ কৰি দিলো মই দিয়াৰ লগে লগে ব্ল্যাঙ্ক পেজ আহিছে। সেই ব্ল্যাঙ্ক পেজটো অহাৰ লগে লগে ওপৰৰ যেটো মেনু বাৰ আছে তাতে ইনসাৰ্ট অপশনত ক্লিক কৰিম আৰু তাৰ পৰা শেপস আহিব। সেই শেপসৰ পৰা ৰাউন্ডেড ৰেক্টেঙ্গুলাৰটো লৈ পেজটোৰ ভিতৰত এটা ডিজাইন ড্ৰ কৰি দিম। মোৰ যেটো ডিজাইনটোত কালাৰ হৈ আছে সেই কাৰণে ফৰমেট অপশনত গৈ শেপ ফিলত পৰা নো ফিল কৰি দিম। নো ফিল কৰি দিয়াৰ লগে লগে কালাৰখিনি নোহোৱা হ'ব আৰু শেপটোৰ যেটো আউটলাইন আছে সেই আউটলাইনখিনি অলপ মোটাকে দিলো কৰি দিয়াৰ লগে লগে এতিয়া দেখা পাইছে অলপ ভাল লগা হৈছে। এতিয়া আমি কি কৰিম এই শেপটোৰ ভিতৰত মাউস পইন্টাৰটো লৈ ৰাইট সাইডত ক্লিক কৰিম। ৰাইট সাইডত ক্লিক কৰি দিয়াৰ লগে লগে এটা অপশন চাৰ্ট আহিব। সেই অপশন চাৰ্টত এটা অপশন আছে এড টেক্স। ৰাইট সাইডত ক্লিক কৰিলো কৰাৰ লগে লগে ইয়াতে দেখিছে এড টেক্স অপশন আহিছে তাতে ক্লিক কৰি দিম। তাতে ক্লিক কৰি দিলে আমি টেক্স লিখাৰ কাৰণে অপশনটো এই শেপটোৰ ভিতৰত আহি যাব। এতিয়া আমি এই শেপটোৰ ভিতৰত কি কৰিম মোৰ যেটো শপ আছে বা মই যেটো দোকানৰ কাৰণে বিল বনাই আছো সেই দোকানটোৰ প্ৰথমতে নামটো লিখিম। মই লিখিলো XYZ প্ৰাইভেট লিমিটেড। এইখিনি লিখি দিয়াৰ লগে লগে আমি এটা এন্টাৰ প্ৰেছ কৰিম। এন্টাৰ প্ৰেছ কৰি মোৰ শপটোৰ এড্ৰেছটো দিম বা দোকানটোৰ এড্ৰেছ দিম। মই লিখিলো NH15 খাৰুপেটিয়া। তাৰ পিছত কি কৰিম এন্টাৰ প্ৰেছ কৰিম আৰু এন্টাৰ প্ৰেছ কৰি মোবাইল নম্বৰটো দিম। যেহেতু ইনভয়েস বিলাকত মোবাইল নম্বৰ দিয়া থাকে এড্ৰেছ দিয়া থাকে আপুনি বহল কৰিব বিচাৰিলে এড্ৰেছটো তাতে বহল দিব পাৰে অসুবিধা নাই। মই এটা মোবাইল নম্বৰ এড্ৰেছটো অলপ সৰুকে আৰু ইনভয়েস দিলো। এতিয়া আপুনি এই টেক্সট এটা সিলেক্ট কৰিব হোম মেনুত যাব গৈ কিনে টেক্সট কেটা সেন্টাৰ কৰি দিব। আপুনি যদি হোম মেনুত যোৱা অসুবিধা হৈছে তেনেহলে আপুনি সিলেক্ট কৰি কন্ট্ৰোল ই প্ৰেছ কৰিব পাৰে। এতিয়া মই সিলেক্ট কৰি এতিয়া অলপ বহল কৰি দিলো আৰু টেক্সট বিলাক বোল্ড কৰি দিলো। টেক্সট বিলাক ডাঙৰ কৰি দিলো আৰু বোল্ড কৰি দিম। এটো হোম মেনুত গৈ কৰিব পাৰি আমি। এতিয়া আমি কি কৰিম টেক্সটবোৰৰ কালাৰ চেঞ্জ কৰিম। সেই কাৰণে আমি সিলেক্ট কৰিম হোম মেনুৰ পৰা ফন্ট কালাৰ যেটো আছে সেই ফন্ট কালাৰত গৈ মই টেক্সট বিলাকৰ কালাৰ চেঞ্জ কৰিব পাৰি। সিলেক্ট কৰিলো ইয়াত আছে ফন্ট কালাৰ মই ৰেড কালাৰ দিম। ৰেড কালাৰটো দিলো। এতিয়া যেহেতু তলৰখিনি দেখা যোৱা নাই টেক্সট সেই কাৰণে শেপটো অলপ বহল কৰি দিম। সিলেক্ট কৰিলো কৰ্নাৰত ধৰি টানি দিলে শেপটো বহল হৈ যাব। এতিয়া মই এই টেক্সট দুটা অলপ ডাঙৰ কৰো আৰু অলপ বোল্ড কৰি দিও। সিলেক্ট কৰিলো অলপ ইনক্ৰিজ আৰু বোল্ড কৰি দিলো। বোল্ড কৰি দিয়াৰ লগে লগে এতিয়া এটা ডিজাইন হৈ গৈছে শেপটোৰ তলত মাউস পইন্টাৰে দুবাৰ ক্লিক কৰিম এবাৰ ক্লিক কৰিম যেতিয়ালৈ নাহে। ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাইছে মাউস পইন্টাৰটো ইয়াতে আহিছে তলত। তাত আমি ইনভয়েস বুলি লিখিম আৰু কন্ট্ৰোল ই প্ৰেছ কৰিম। কন্ট্ৰোল ই প্ৰেছ কৰিলে এটো মাজত গুচি যাব। নেক্সটত আমি এটো অলপ ডাঙৰ কৰি এন্টাৰ কৰি দিম। এন্টাৰ কৰি দি ইনভয়েসটো লিখি দিলো। এন্টাৰ কৰি দিয়াৰ লগে লগে এটো তলফালে আহি যাব মাউস পইন্টাৰটো। তলত আহি গলে আমি কি কৰিম তাতে আমি লিখিম যে ইনভয়েস নাম্বাৰ। মোৰ মাউসটো অলপ প্ৰবলেম দি আছে। এতিয়া ইনভয়েস নাম্বাৰ বুলি লিখিলো। ইনভয়েস নাম্বাৰৰ পিছতে মই এটো ডট ডট দিব পাৰে বা আপোনালোকে খালিও থব পাৰে কোনো কথা নাই। মই ডট ডট দিলো। ডট ডট দি দিয়ক পুৰা লাইনটো ফুল কৰি দিয়ক ডট ডট দি কিনে। ইয়াতে অলপ এটা ট্যাব মাৰি দিব আৰু ইফালে লিখিব ডেট। এটা ফৰৱাৰ্ড স্লেশ দিব লাগিব আৰু অলপ ডট ডট আকৌ ফৰৱাৰ্ড স্লেশ। এটা বেছি হৈছে এটা বেক কৰি দিও এটো এডজাস্ট হৈ যাব। বেক স্পেস প্ৰেছ কৰাৰ লগে লগে এটো এডজাস্ট হৈ গল। নেক্সটত এন্টাৰ মাৰিম আৰু তলত লিখিম নেম। এটো একেবাৰে পুৰা ফুল লাইনটো মই ডট ডট দিব লাগিব। নাম দীঘল হ'ব পাৰে মানুহৰ ডট ডট দিলো। এন্টাৰ প্ৰেছ কৰিম আৰু তলত লিখিম এড্ৰেছ।
এড্ৰেছটো লিখিব লাগিব সেইকাৰণে এড্ৰেছ লিখিলোঁ এইটো ডটটো যি ডট আছে ফুল ষ্টপ আছে কীবোৰ্ডত সেইটো প্ৰেছ কৰি ধৰিব এইটো গৈয়ে থাকিব লাহে লাহে আৰু ইয়াতে আমি লিখিম মোবাইল নাম্বাৰ যেহেতু মোৰ মোবাইল নাম্বাৰটো এতিয়া ইনভয়েসত থাকিব লাগিব মোবাইল নম্বৰ দি কিনে এণ্টাৰ প্ৰেছ কৰি দিলোঁ এণ্টাৰ প্ৰেছ কৰি দিয়াৰ লগে লগে এতিয়া মোৰ যিমানখিনি ডিটেইলছ দিব লাগে ইনভয়েসত সেইখিনি হৈ গ'ল এতিয়া আমি আকৌ টেবুলত যাম টেবুলত গৈ কিনে মই ইনচাৰ্ট টেবুল অপশ্যনত ক্লিক কৰিম ইনচাৰ্ট টেবুল অপশ্যন ক্লিক কৰিলে এখন চাৰ্ট আছে তাতে লিখা আছে নাম্বাৰ অফ ৰছ আৰু নাম্বাৰ অফ কুলমছ এতিয়া মোৰ কুলম কিমান লাগে ৰ কিমান লাগে সেইখিনি লিখি দিম মোৰ 5টা লাগে কুলম আৰু 4টা ৰ লাগে এতিয়া দেখা পাইছে আহি গৈছে মোৰ স্ক্ৰীনত আৰু টেবুলটো অলপ কৰ্নাৰত ধৰি এডজাষ্ট কৰি ল'ম এডজাষ্ট কৰিলে লগে লগে এই মাজৰ লাইনটোক ধৰি তলফালে টানি দিম এতিয়া টেবুলটো অলপ এডজাষ্ট কৰি ল'ব লাগিব মাউছ পইণ্টাৰ আপুনি অতি সহজতে টেবুলবোৰ এডজাষ্ট কৰিব পাৰে প্ৰথমতে লিখিলোঁ সিৰিয়াল নাম্বাৰ নেক্সটত লিখিম ডেছক্ৰিপশ্যন তাৰপিছতো লিখিম ৰেট কোৱান্টিটি লিখিম তাৰপিছতটো কোৱান্টিটি টেপ প্ৰেছ কৰিম টেপ প্ৰেছ কৰিলে আপুনি দেখা পাব যে এটা সেলৰ পৰা আৰু এটা সেলত যায় ৰেট বুলি লিখিলোঁ তাৰপিছত এমাউণ্ট এতিয়া আমি স্ক্ৰল কৰি অলপ তলফালে আহিম আৰু তলফালৰ এই সেলবিলাক ডিজাইন কৰি ল'ম 3টা সেল মই সিলেক্ট কৰিছোঁ ওপৰৰ লেআউটত গৈ ইফালে দেখাব মাৰ্জ সেল বুলি লিখা আছে এই মাৰ্জ সেল কৰি দিলে ভিতৰৰ ঘৰখিনি খালী হৈ যাব এই যে খালী হৈ গৈছে দেখা পাই আছে এতিয়া আমি কৰিম তলৰ যেটো ৰ আছে এই ৰটো পুৰা খালী কৰি দিব লাগিব তলৰ ৰটো সিলেক্ট কৰিলোঁ সিলেক্ট কৰি লেআউট মাৰ্জ সেলছ আৰু ওপৰৰ এই ইফালৰটোত টোটাল বুলি লিখি দিম আৰু ইয়াতে লিখিম ৰুপিজ ইন অৰ্ড এটা ৰুপিজ ইন অৰ্ড লিখিলোঁ ওপৰ ফালে আৰু এই টেবুল যেটো বনাইছোঁ তাৰ তলত ক্লিক কৰি তাতে মই লিখিম টাৰ্মছ এণ্ড কণ্ডিশ্যন তাৰ আগতে টেবুলটো অলপ এডজাষ্ট কৰিব লাগিব সৰু হৈ আছে টেবুলটো এডজাষ্ট হৈ গ'ল এতিয়া আমি টেবুলটোৰ একেবাৰে তলত ক্লিক কৰিম বাওঁফালে তলত ক্লিক কৰি তাতে লিখিম টাৰ্মছ এণ্ড কণ্ডিশ্যন এতিয়া টাৰ্মছ এণ্ড কণ্ডিশ্যন লিখিলোঁ এণ্টাৰ প্ৰেছ কৰিম কৰি কিনে তাতে লিখিম 1 2 আপোনাৰ যিমান লাগে 1 লিখি এণ্টাৰ 2 এইখিনি আপুনি লিখি দিব টেপ প্ৰেছ কৰিম আৰু টেপ প্ৰেছ কৰি দিয়াৰ লগে লগে মাউছ পইণ্টাৰটো সোঁফালে আহিব আৰু ইয়াতে লিখিম সিগনেচাৰটো লিখি কিনে সিগনেচাৰৰ ওপৰত যেহেতু এটা আঁচ দিব লাগিব তাৰ কাৰণে আমি ইনচাৰ্টত যাম শেপছ আৰু ইয়াতে লাইন অপশ্যন আছে সেই লাইনটো লৈ কিনে সিগনেচাৰৰ ওপৰ ফালে টানি দিম এতিয়া দেখা পাইছে সিগনেচাৰৰ ওপৰত লাইনটো টানি দিছোঁ মোৰ যেহেতু মাউছটোৱে ঘৰত ভিডিঅ'টো বনাই আছোঁ অফিচত নহয় সেইকাৰণে মোৰ মাউছটোৱে প্ৰব্লেম দি আছে ইনচাৰ্ট লাইনটো ল'লোঁ লৈ কিনে মোৰ ভাল মাউছখিনি অফিচতে আছে ঘৰত লৈ অহা নাই আজি মাউছটো টানি দিলোঁ এইটো লাইনটো বনাই দিলোঁ লাইনটো আপুনি কালাৰ চেঞ্জ কৰিব পাৰে যেটো লাগে কালাৰ তলৰ সিগনেচাৰটো লাইনৰ লগত অলপ এডজাষ্ট কৰি দিব লাগিব মই এইখিনি কি কৰি দিলোঁ এই যে ইয়াতে কালাৰ অপশ্যন আছে ফৰমেটত আপুনি লাইনবিলাকৰ কালাৰ চেঞ্জ কৰিব পাৰে আৰু শেপ আউটলাইনত গৈ লাইনবোৰ মোটা মিহি কৰি দিব পাৰে এতিয়া আমি এই লাইন যেটো মই টানিছোঁ আৰু সিগনেচাৰ যেটো আছে এইটো অলপ স্পেচ বা টেপৰ সহায়ত আমি কি কৰিম এডজাষ্ট কৰি দিম এডজাষ্ট হৈ গ'ল এতিয়া আমি কি কৰিম এই টেবুলটো যে ওপৰত বনাইছোঁ সেইটো অলপ এডজাষ্ট কৰিব লাগিব তো প্ৰথমতে মই টেবুলৰ হেডলাইনবোৰ সিলেক্ট কৰিলোঁ চেণ্টাৰ কৰি দিম যেহেতু মোৰ সিৰিয়াল নাম্বাৰখিনি লিখাৰ কাৰণে ইমান ঠাই নালাগে এই ৰ বা কলমবোৰ অলপ সৰু ডাঙৰ কৰি দিব লাগিব সেইখিনি মই কৰি দিম টেক্সটবিলাক এডজাষ্ট কৰি আছোঁ মানে সিলেক্ট কৰি আপুনি বোল্ড কৰি দিব পাৰে এই টেবুলৰ ভিতৰত যিমান বোল্ড আছে নেক্সটত মই ডিজাইনত ক্লিক কৰিম ডিজাইনত ক্লিক কৰাৰ লগে লগে টেবুলৰ ডিজাইন পাই যাম সেই টেবুলৰ ডিজাইনৰ পৰা মোৰ যেটো ডিজাইন লাগে সেইটো ডিজাইন মই লৈ কিনে ওকে কৰি দিম যেটো ডিজাইন লাগে তাতে বহুত ডিজাইন আছে মই এইটো ডিজাইন ল'লোঁ লৈ কিনে ওকে কৰি দিয়াৰ লগে লগে দেখা পাইছে স্ক্ৰীনত যে টেবুলটো এটা বেলেগ ধৰণৰ ডিজাইন হৈ গৈছে
তে টেবুলটোৰ মাজত যিমানখিনি টেক্স আছে সেই টেক্সখিনিৰ মই কি কৰিম অলপ বল্ড কৰি দি আছোঁ অলপ ডাঙৰ কৰি দি আছোঁ মানে ইনক্ৰিজ কৰি দি আছোঁ টেক্সৰ সাইজখিনি এইবিলাক সিলেক্ট কৰিম হোম মেনুত গৈ কি কৰিব পাৰোঁ মই টেক্সবিলাক বল্ড কৰিব পাৰোঁ আৰু সাইজখিনি ইনক্ৰিজ কৰিব পাৰোঁ সাইজ ইনক্ৰিজ কৰিলে দেখা পাইছে ইয়াতে অলপ খেলিমেলি হৈছে তো এইটো এডজাষ্ট কৰি ল'ব লাগিব বেক স্পেচৰ সহায়ত বেক স্পেচৰ জৰিয়তে আপুনি এই লাইনবিলাকৰ যদি অগা পিছা হৈ যায় তলফালে নামি আহে সেইটো আমি এডজাষ্ট কৰিব পাৰি এতিয়া প্ৰায় হৈ গ'ল আমাৰ ডিজাইনটো এতিয়া আমি কি কৰিম নেক্সটত আমি কি কৰিম যিটো টেবুল আছে এই টেবুলটোৰ চাৰিওপিনে এটা বৰ্ডাৰ দিম তাৰ কাৰণে আমি যাব লাগিব ইনচাৰ্ট আৰু শেপছ তাতে গৈ ৰেক্টেংগুলাৰ অপশ্যনটো ল'ম আৰু এনেকৈ এটা বৰ্ডাৰ টানি দিম মানে শেপ এটা টানি দিলোঁ টানি দিয়াৰ লগে লগে এতিয়া আমি কি কৰিম এই যিটো ফৰ্মেট আছে এই ফৰ্মেটত গৈ কিনে ফিল শেপছ অপশ্যনটোৰ পৰা ন' ফিল কৰি দিম আৰু ন' ফিল কৰি দিলে দেখা পাব চাৰিওপিনে বৰ্ডাৰটোহে দেখা গৈছে বাকীখিনি দেখা যোৱা নাই আৰু শেপছ আউটলাইনত গৈ আউটলাইনখিনি হোৱাইটটো অলপ বেছিকৈ ডাঙৰ কৰি দিম এতিয়া দেখা পাইছে যে টেবুলটোৰ চাৰিওফালে এটা বৰ্ডাৰ আহিছে বৰ্ডাৰ আহি গৈছে এইটো অলপ এডজাষ্ট কৰি দিব লাগিব এইটো এই বৰ্ডাৰটো যদি আপুনি বিভিন্ন কালাৰ দিব পাৰে কালাৰ দিব লাগে আপুনি কালাৰো দিব পাৰে আৰু মোটাকৈ দিব লাগিলে আৰু মোটাকৈও দিব পাৰে কোনো ধৰণৰ অসুবিধা নাই আপুনি ফৰ্মেটত এইবিলাক ডিজাইন পাই যাব এতিয়া মই টেবুলটো অলপ এডজাষ্ট কৰি ল'ম এটা চিৰিয়েল নাম্বাৰ আৰু ঘৰটো যিটো আছিলে এইটো অলপ সৰুকৈ দিলোঁ ডেছক্ৰিপশ্যনটো অলপ ডাঙৰকৈ দিলোঁ এইখিনি আপুনি মাউচেৰে সেই লাইনটোত লৈ যাব লৈ কিনে ক্লিক কৰি ইফাল ইফালে লৰচৰ কৰিলে দেখা পাব যে এই লাইনবিলাক ইফাল ইফাল হৈ আছে অতি সহজতে এডজাষ্ট কৰিব পাৰি নেক্সটত মই কি কৰিম পেজটো এটা কালাৰ দিব লাগিব তাৰ কাৰণে মই ডিজাইনত যাম ডিজাইনত গৈ দেখা পাইছে পেজ কালাৰ এই পেজ কালাৰত গৈ কিনে ভাল লগা এটা কালাৰ দি দিব আপোনাৰ মই য়েলো কালাৰ যেহেতু ভাল লাগি আছে য়েলো কালাৰটো মই ল'লোঁ লৈ কিনে অ'কে কৰি দিয়াৰ লগে লগে এতিয়া দেখা পাইছে মোৰ যিটো ইনভইচ আছিল সেইটো সম্পূৰ্ণৰূপে ৰেডি হৈ গৈছে